মানে অসমত লেংমৰাৰ মাষ্টৰ মাষ্টৰজনৰ নাম হিমন্ত বিশ্ব শৰ্মা নহয় জানো অসমত যদি লেং কোনোবাই মাৰিছে লেংমৰাৰ যদি কোনোবা চৰ্দাৰ আছে তেতিয়াহ'লে সেই মানুহজনৰ নাম হিমন্ত বিশ্ব শৰ্মা নহয় জানো তেখেতৰ গুৰু তৰুণ গগৈ ডাঙৰীয়াক লেং মাৰিছে কোনে তেখেতৰ সতীৰ্থ সৰ্বানন্দ সোণোৱালক লেং মাৰি গাদিৰ পৰা বগৰাই সেইখন গাড়ী দখল কৰিলে কোনে হয় লোকসভা নিৰ্বাচনৰ দিন চমুচাপি অহাৰ লগে লগে ৰাজনৈতিক নেতাৰ মুখৰ কথাৰে আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে আৰু বিশেষকৈ জমি উঠিছে যোৰহাট লোকসভা সমষ্টিত এই যোৰহাট লোকসভা সমষ্টিত দুই গগৈ গৌৰৱ গগৈ আৰু গৌৰৱ গগৈ আৰু লুইনজ্যোতি গগৈ এই দুয়োগৰাকীয়ে আচলতে দুটা ডিব্ৰুগড় লোকসভা সমষ্টিত লুনজ্যোতি গগৈ আৰু যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে বৰ্তমান নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে কিন্তু ইয়াৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী পীযুষ হাজৰিকাই বাৰে বাৰে এটা মন্তব্য কৰি আছে যে এই দুই গগৈক লেং মাৰিব এগৰাকী আন এগৰাকী গগৈ সেয়া হৈছে অখিল গগৈ অখিল গগৈ লেং মাৰিব বুলি কৈ আছে কিন্তু এই সন্দৰ্ভত অখিল গগৈ আচলতে কি প্ৰতিক্ৰিয়া দিব বিচাৰিছে তেওঁ কি ক'ব মই সেই সন্দৰ্ভত জানিব বিচাৰিম মোৰ কাষত বৰ্তমান অখিলা মই অখিল গগৈ ভাষ্য ল'ম আচলতে মুখ্যমন্ত্ৰী আৰু পিজু হাজৰিকাই কৈ আছে দুটা বিশেষ মন্তব্য কি ক'ব মানে অসমত লেংমৰাৰ মাষ্টৰ মাষ্টৰজনৰ নাম হিমন্ত বিশ্ব শৰ্মা নহয় জানো অসমত যদি লেং কোনোবাই মাৰিছে লেংমৰাৰ যদি কোনোবাই চৰ্দাৰ আছে তেতিয়াহ'লে সেই মানুহজনৰ নাম হিমন্ত বিশ্ব শৰ্মা নহয় জানো তেখেতৰ গুৰু তৰুণ গগৈ ডাঙৰীয়াক লেং মাৰিছে কোনে তেখেতৰ সতীৰ্থ সৰ্বানন্দ সোণোৱালক লেং মাৰি গাদীৰ পৰা বগৰাই সেইখন গাদী দখল কৰিলে কোনে আপোনালোকে সকলোৱে জানে আৰু শুনামতে যে প্ৰফুল্ল মহন্ত ডাঙৰীয়াৰ লগতো তেখেতৰ যথেষ্ট ভাল সম্পৰ্ক আছিলে আৰু প্ৰফুল্ল মহন্ত ডাঙৰীয়াক মানে তেওঁলোকৰ মিটিঙত যিবিলাক তামোল পাণ চাদা চিগাৰেট যিবিলাক আনি দিব লাগে সেইবিলাকো মই শুনিছিলোঁ যে তেওঁ আনি দিয়ে তেওঁ তেনেকুৱা ধৰণৰ মানে হেৰি আছিলে প্ৰফুল্ল মহন্ত ডাঙৰীয়াকো লেং মাৰিলে হিমন্ত বিশ্ব শৰ্মাই নহয় জানো তো আচলতে এই যে লেংমৰা যিটো কালচাৰ হা সেই লেংমৰা শব্দটো বা তাক কালচাৰটোৰ যিটো সংস্কৃতি বা দুষ্কৃতি সেই দুষ্কৃতিটোৰ মানুহজনেই হ'ল অসমত আচলতে হিমন্ত বিশ্ব শৰ্মা সেইকাৰণে লেংমাষ্টৰ বা লেংমৰাৰ চৰ্দাৰজনৰ নাম হিমন্ত বিশ্ব শৰ্মা বুলি ক'লে অসমৰ মানুহে সকলোৱে বুজি পায় নহয় জানো যিহেতু তেওঁ নিজে লেংমাৰে গতিকে আনকো তেওঁ ভাবিছে যে আনেও লেং মাৰে নেকি এতিয়া আমাৰ কথাটো হ'ল আমি গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈক জিকাবৰ কাৰণে লাগি আছোঁ আমি ৰাইজৰ দলে সকলোৱে জানে যে কেনেকৈ লুৰিণজ্যোতি গগৈ সুধিলেই শৈ গ'ল ন গৌৰৱ গগৈ সুধিলেই শৈ গ'ল ন যে কোন দলে আটাইতকৈ বেছিকৈ তেওঁলোকক সহায় কৰিবৰ কাৰণে কাম কাজ কৰি আছে সেই কথাটো সুধিলে হৈ গ'ল নহয় লেংমৰা এই অভিধানটো এইটো এই বস্তুটো আমাৰ আমাৰ সংবিধানত নাই এইটো আছে তেওঁলোকৰ অভিধানত হা গতিকে লেংমৰে হিমন্ত বিশ্ব শৰ্মাই লেংমৰা কামটো হ'ল হিমন্ত বিশ্ব শৰ্মাই আৰু লেংমাৰে হিমন্ত বিশ্ব শৰ্মাই অকল সৰ্বানন্দ সোণোৱালক নহয় তৰুণ গগৈক নহয় অকল প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াক নহয় লগতে অসমীয়া জাতিটোকো লেং মাৰিছে হিমন্ত বিশ্ব শৰ্মাই হয়নে নহয় কওক মানে লেংমাষ্টৰ নহয় জানো আচলতে লেংমৰাৰ চৰ্দাৰ নহয় জানো হিমন্ত বিশ্ব শৰ্মাই অসমীয়া জাতিটোকো যদি লেং মাৰিছে তেতিয়াহ'লে সেইজনে হিমন্ত বিশ্ব শৰ্মা নহয় জানো কওকচোন নহয় হয়নে নহয় আপোনালোকে নিজে কওক মই ভাবোঁ যে এজন মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা ধৰণৰ লেং পেং ভেং এনেকুৱা যিবিলাক শব্দ ওলাই এইটোৰ পৰাই মুখ্যমন্ত্ৰীজনৰ ৱেটটো তেওঁৰ কালচাৰটো তেওঁৰ সংস্কৃতিটো তেওঁৰ ৱে অৱ লাইফটো বুজিব পৰা যায় আমি কেনেকুৱা মানুহৰ আচলতে হাতত আচলতে শাসন দিলোঁ আমাক কেনেকুৱা মানুহে আচলতে শাসন কৰে এই কথাটো বুজিব পাৰে আজি যেতিয়া নিৰ্বাচন হৈছে এই নিৰ্বাচনৰ সময়ত আচলতে আমি কি প্ৰচাৰ কৰিব লাগিছিলে আমি প্ৰত্যেকে তৰ্কযুদ্ধ কৰিব লাগিছিলে যে কোনে আমাৰ অসমৰ জাতীয় প্ৰশ্নবিলাক কেনেকৈ মীমাংসা কৰিব কোনে প্ৰশ্নটো মীমাংসা কৰাৰ আমাৰ সমাধানত্ববিলাক কি বিজেপিৰ কি কংগ্ৰেছৰ কি ৰাইজৰ দলৰ কি তাৰ ওপৰতহে বিতৰ্ক হ'ব লাগিছিলে জাতীয় প্ৰশ্নৰ মীমাংসাৰ আজি কা যিখন আনিছে সেইখনক লৈ আমাৰ কি স্থিতি সেইটোক লৈ বিতৰ্ক হ'ব লাগে নহয় জানো যে কা কিয় ভাল তেওঁলোকে কা ভাল বুলি যে কয় কা কিয় ভাল বুলি বিজেপিয়ে বুজা কামাক আৰু আমি বুজাম যে কা কিয় বেয়া কাই কিয় অসমীয়া জাতি ধ্বংস কৰিব এইটো হ'ল আমাৰ ষ্টেণ্ড এই বিতৰ্ক এইটো বিষয়ক লৈ বিতৰ্ক নাই আজি অসমত বত্ৰিশ লাখ নিবনুৱা এই বত্ৰিশ লাখ নিবনুৱা সকলোকে কৰ্মসংস্থাপন দিম বুলি যে দুহেজাৰ ষোল্ল চনত তেওঁলোকে শপত খাইছিলে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই তেওঁলোক যে ব্যৰ্থ হল এতিয়া এই বত্ৰিছ লাখ নিবনুৱা সমস্যাৰ সমাধান কৰিবৰ কাৰণে কি ব্যৱস্থা ল'ব জাতীয় প্ৰশ্নবিলাক বানপানীৰ গঁৰাখহনীয়া অসমৰ প্ৰত্যেকটো নদী বান্ধৰ সমস্যা অঁ এই জাতীয় প্ৰশ্নবিলাক লুকুৱাবৰ কাৰণে এনেকুৱা ধৰণৰ পাতল তৰল হে আৰু সংস্কৃতিৰ লগত মানে জড়িত নথকা দুষ্কৃতিমূলক বা কু সংস্কৃতিৰ এনেকুৱা বক্তব্য প্ৰদান কৰি থকাটোৱে অসমৰ মুখ্যমন্ত্ৰীজনৰ আচলতে ৱেইটটো যিটো তেওঁৰ যিটো ওজন তেওঁৰ যিটো গাম্ভীৰ্যতা সেইটো সম্পূৰ্ণৰূপে হানি কৰিছে আৰু এজন মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা ধৰণৰ আহ বজাৰৰ শব্দবিলাক য'তে ত'তে শুনি থাকিবলৈ পোৱাটো ডেফিনেটলি এটা বেয়া খবৰ নহ'লে এৰ অখিল গগৈ ভাষ্য যে এয়া আচল মূল সমস্যাবিলাক লুকুৱাই ৰাখিবলৈকে নিৰ্বাচনৰ সময়ত এনেধৰণৰ তৰল মন্তব্য কৰা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ